কষ্টমৰ চৰ্ভিস এজেণ্ট পোষ্ট ৰহিব কেৱল প্লছ টু টি যদি পছ আউট আপোনাৰ হৈ যোন বোৰ্ডটো ত'লে ইজিবল ৰ ভাল কথা ৰী চেলে আপোনাক প্ৰতীক পঁচিছ হাজাৰ টকাৰ পঁত্ৰিছ হাজাৰ টকা পৰ্যন্ত মিলিপাৰিব এইটি আপোনাৰ বেছিক লেবেল ৰব এজ লিমিট যদি অঠৰ বৰ্ষ হৈ গ'ল নিশ্চিত আপোনাৰ আবেদন কৰি পাৰিব সৰ্বমোট আপোনাৰ এক হাজাৰ ছয়শী গোটেই পোষ্ট আছিল যায় এই নিযুক্তি সুযোগ আপোনাৰ আইজি আই এ আৰপাৰ্টমেণ্ট তৰফৰ আছিল যায় নমস্কাৰ ফ্ৰেণ্ড স্বাগত কৰু সময় নোৱাৰ অপডেটক দেখন্তু আজি যোন ভেকেন্সী বিষয়ে আমি আলোচনা কৰিব এইটাই দিল্লী এয়াৰপৰ্ট তৰফু আছে মানে আইজি আই এয়াৰপৰ্ট এয়াৰলাইন তৰফু আপোনাৰ নিউ ভেকেন্সকে পাছ হৈছি মানে নোটফিকেশন বি ৰিজ হৈ যায়ছে যদি প্লছ টু টি আপোনাৰ পাছ কৰি চাৰি এই পোষ্ট আপোনাৰ সমস্ত আজিৰ এই ভিডিঅ' মাধ্যমৰে ডিটেইলছ আপোনাক গাইড কৰিবি ତେଣୁ ଭିଡ଼ିଓଟିକୁ ନିଶ୍ଚିତ ଶେଷ ପର୍ଯ୍ୟନ୍ତ ଦେଖିବେ ଭିଡ଼ିଓର ଫାଷ୍ଟ ପାର୍ଟରେ ତ ଆପଣଙ୍କୁ ମୁଁ ତାର କିଛି ସର୍ଟ ଇନଫର୍ମେସନ୍ କହିଥିଲି ତେଣୁ ଶେଷ ପର୍ଯ୍ୟନ୍ତ ଦେଖିବେ ଆଉ କିଛି ଇନଫର୍ମେସନ୍ ଜାଣିପାରିବେ ପ୍ରତ୍ୟେକ ଦିନ ଏମିତି କିଛି ଲାଟେଷ୍ଟ ଇନଫର୍ମେସନ୍ ପାଇଁ ଚ୍ୟାନେଲକୁ ନିହାତି ଭାବେ ସବସ୍କ୍ରାଇବ୍ କରି ବେଲ୍ ଆକନକୁ ପ୍ରେସ୍ କରିନେବେ ଦେଖନ୍ତୁ ଯେଉଁମାନେ ଏକ ଏୟାରପୋର୍ଟରେ ନିଯୁକ୍ତି ପାଇବା ପାଇଁ ଇଚ୍ଛା ରଖିଛନ୍ତି ବା ଆଗକୁ କିଛି ଏଇ ଡିପାର୍ଟମେଣ୍ଟରେ ଜଏନ୍ ହେବାକୁ ପ୍ରସ୍ତୁତ ଏପଟୁ କରୁଛନ୍ତି দেখু এই নোটিফিকেচন আপোনালোকৰ ইণ্টৰনেচনাল জব ৰ মানে দিল্লী এয়াৰপোৰ্টৰ কিছু এজি আই এভিয়েচন চৰ্ভিচেছ তৰফৰ আপোনাক ৰিজ হৈছে কেণ্ডিডেট মানে এইটাই গোটেই শোবৰ্ণ সুযোগ ৰহব বিকজ এক হাজাৰ প্লছ ভেকেন্সি আছে ত' নোটিফিকেচন টি প্ৰপৰ্ প্ৰথমে দেখাই দেখোন যেতিবা অফিচিয়ল পেজ কচিব এই টাইপৰ ইণ্টাৰফেছ আছে আপ্লাই অনলাইন ৰ এই আৱেদন কৰি পাৰিব কিন্তু আমি লাষ্ট পাৰ্টৰ এই বিষয়ে আলোচনা কৰিব প্ৰথমে তাৰ আডভৰ্টাইজমেণ্ট বিষয়ে ডিছকচন কৰিব উচিত ইংলিছ ৰী ৰ মানে দুইটা নোটিকেচন আপোনাক মিলি যাব ইংলিছৰে অথবা আপোনাৰ হিন্দীৰে চেক কৰি পাৰিব যেতিবলে ইংলিছ উপ আপোনাৰ ক্লিক কৰোঁ অট'মেটিক ডাউনলোড হৈ যাব এই টাইপৰ কিছু অপেন হৈ যাব পিলা মানে দেখোন আই জি আই এভিয়েচন চৰ্ভিচেছ হ'ল ৰেজিষ্টৰ কম্পানী যা কি অন্ডর এয়ারপোর্ট সচে এয়ারলাইন অন্ডর রহিছে। তো এটি কোম রয়েছে সর্ভিসেস তরফ কমপ্লিট ইনফরমেস আপনক মিলি এ লিডিং ভেরিয়েস যার রয়েছে এভিয়েশন সরভিসেস প্রোভাইডেড এটা দিল্লি এয়ারপোর্ট ইনভাইটস অনলাইন আপ্লিকেসন ফর দি ডিফরে গ্রাউন্ড ডিপার্টমেন্ট আপনার গ্রাউন্ড ডিপার্টমেন্ট তরফ ভেকেন্সি রহব আইজিআই এয়ারপোর্ট সচেজে এয়ারলাইন গ্রাউন্ড হ্যান্ডলিং কম্পানিজ হসপিটালিটি রিটেল আউটলেটস ফুড কোর্ট কার্গো ফরে চি এছ এ প্ৰফাইলছ দেখন্তু এই ৰচেণ্টলি আপোনৰ এপ্ৰিল মাছ বাৰ তাৰিখ আৰম্ভ হৈছি ত' কণ্টিনিউ এই জুন মাছ একৈছ পৰ্যন্ত ডেট ৰহিব আপোনাৰ আবেদন কৰিব উচিত অটে মানে ৰিটৰ্ণ একজামিনেচন আপোনাক ডেট মিলি যাব কমপ্লিটলি তাৰ ৰেজল্ট ডেট বি প্ৰকাশ হৈ যাব যেতিবাৰে ৰেজল্ট বা আপোনাৰ এগামিনেচন কমপ্লিট হ'ব তাৰ কোডি দিন দেখোন পজিচন ৰ কষ্টমৰ চৰ্ভিস এজেণ্ট পাই ইলিজিবিলিটি ক্ৰাইটেৰি আপোনাৰ প্লছ টু পাছ মাগিছে মানে প্লছ টু টে যদি আপোনাৰ পাছ কৰি দিওঁ কোনো বোৰ্ডটো তেহে'লে আপোনাৰ এতিয়া গোটেই সুবৰ্ণ সুযোগ ৰব এক্সপেকটেড ছলেৰিব পঁচিছ হাজাৰ টকাৰ পঁয়ত্ৰিছ হাজাৰ ভিতৰত এজ লিমিট অথৰ তিৰিছ নম্বৰ চিট ৰ এক হাজাৰ ছয়শী তো কিছু নোট ৰ ক' বেল ফিমেল মানৰ এইটাই ৰয় পুৰুষ মহিলা বি পকাই পাৰিব ফ্ৰেছৰ মানে অধিক অপৰচুনিটি এই ৰখাই কি ফ্ৰেছৰ মানে আপ্লাই কৰ এভিএচন অ এয়াৰলাইন চাৰ্টিকেট অৰ্ ডিপ্লোমা নট ৰড দেখন্তু সমে ভাবুবে যদি আই জি আই আমি পকেবু এই এয়াৰলাইনৰে নিযুক্তিপাই ত'লে আমাক নিশ্চিত ডিপ্ল'মা চাৰ্টিফিকেট দৰকাৰ এই এভিচন কিন অফিচ সেমি কিছু নাই কোনো মেণ্টৰি নুহে নট ৰড লিখা যায় কমপ্লিটলি মন ৰখ কেৱল প্লছ টু পাছ কৰি পিলা মানে ৰখি তাৰ সৈতে যদি আপোনালোকৰ প্লছ টু ৰেজল্ট এবাৰ প্ৰকাশ পাই প্লছ টু কণ্টিন্ু এতি আপোন ৰেজল্ট বি প্ৰকাশ এব হেৰি এগাম দেখিছোঁ ত' এউটেড কাণ্ডিডেট আবেদন কৰি পাৰিব আপোনাৰ এইবাৰ ইলিজিবল ৰট এগামিনেচন ডিটেইলছ গুড়িক জানি ৰখন্তুৰিটৰ্ণ এক্সামিনেচন আপোনাৰ ৰচি কিছু পাৰ্টিচন হিচাপে চিলাবছ কভৰ অনুসাৰে ৰ জেনেৰেল আৱেৰনেছ এভিচন নলেজ কিছু ৰবশ্যক ইংলিছ নলেজ আপ্টিচুড ৰিজনিং ৰ সবুঠৰ ভাল কথা ৰ'ব এই কোনো নেগেটিভ মাৰ্কিং নাই নো নেগেট ৰব মানে সবু কোৱশ্চিনৰ আপোনাৰ আনচৰ দাবু চেষ্টা কৰবে এই শয়টা কিন আপোনাক মিলিব কেৱল নাইণ্টি মিনিট পাই সময় ব্যৱধান ৰজি দেড় ঘণ্টা সময় ৰী নেগেটিভ মাৰ্কিং নাই তই আপোনালোকে গোটেই সুবৰ্ণ সুযোগ ৰ বাইলিং আপোনাৰ আচল লাঙুৱেজ হিচাপে মানে বহুত ইংলিছ আৰু হিন্দীৰে কোৱচিন আচিব সেইটোক আপোনাৰ দেখিচাই আটেণ্ড কৰিব উচিত সমস্ত ভাবি এবাৰে আমি প্ৰিপেৰেচন কিছু কৰিনো কৰব কি নাই দেখোন নিশ্চিত আপোনাৰ ওড়িশাৰ কিছু নিযুক্তিপৰাই প্ৰিপেৰেচন নিজ কৰোঁ কম্পিটিটিভ এগামগ গুড়িক আপোনাৰ দেউচোন এছ এছ চি হ' কি আপোনাৰ অ এছ এছ চি তাৰ সৈতে অ' ত্ৰিপল এছ চি কিছু ইউ পি এছ সেই ভিতৰত হি আপোনাৰ কিছু কোচ্চন আছে গোটেই চবজেক্ট আপোনাৰ এতিয়া আড হৈ যি যাকি এভিএচন নলেজ এভিয়েচন মানে আপোনালোকৰ এয়াৰ লাইন উপেৰে কিছু নলেজ ৰহিবৰকাৰি সময় ৰখিলে মধ্যব

কেৱল ভূৱনেশ্বৰ হি নিযুক্তি আপোনালোক মানে নিযুক্তি নুহেঁ আপোনাৰ এগামিনেচন কণ্ডক কৰাব এ এক্সামিনেচন সাৰিলাতে চৰ্ট লিষ্ট পিলা মানুহক দিয়া যাব পাৰ্চনেল ইণ্টৰভ্যু ৰ কেমি আপ্লাই কৰিবলাইন ৰেজিষ্ট্ৰেচন কৰিব উচিত আইজি এভিএচন দিল্লী ডট কম ৰ অফিচিয়ল পেজ কু যি আপোনাৰ সবুকি আপ্লিকেশ্যন ফৰ্ম অপেন হৈ যাব আপ্লিকেশ্যন পোৰ্টাল আপোনাৰ অপাৰেচনা আপোনাৰ অলৰেডি বাৰ এপ্ৰিল আৰম্ভ চলিছে জুন একৈশ পৰ্যন্ত এভেলেবল ৰোটাল হ'ব নেকি মিড নাইট পৰ্যন্ত আপোনালোকৰ এইটাই এভেলেবল ৰ ভিতৰত আবেদন কৰি পাৰিব ত'লে ডাইৰেক্ট মই আপোনাক চিলেকচন প্ৰয়ে কিছু ইনফৰ্মেচন দি দিবি বিকজ আপোনাক কনফৰ্ম হৈ যাব দেখোন চিলেকচন ক্ৰাইটেৰিয়া কোন ৰখা যায় প্ৰথমে ৰিটৰ্ণ টেষ্ট আপোনাক দাবুক পাৰিব ৰিটৰ্ণ টেষ্ট কাালিফাই কলাপেৰে য' পিলা মানে ৰিটৰ্ণ টেষ্ট কাালফাই কৰিব পুনি থাকে পৰ্চনাল ৰাউণ্ড গোটেই ৰ ইটৰভ্যুপি ডকা যাব মানে কল লেটৰ পঠিয়াব ডেট টাইম সব ইৰভ্যু ডিটেইলছ গুড়িক আপোনাক অফিচিয়েল ৱেবছাইট্ৰে মিলি যাব নিজৰ আই ডি পাছৱাৰ্ড দি মাছ চেক আউট কৰি পাৰিবি আপোনৰ কণ ৰ কাই আৰু নিজৰ কম্বাইণ্ড প্ৰফল গুড়ি দিব দৰকাৰ যি পৰফমেন্স আপোনৰ এপৰ্যন্ত যা ৰখি নিজক সঠিক ৱে প্ৰিপাৰেচন কৰোঁ তাতে আপোনাক দেখাইলৈ নিশ্চিত সৰ্ট লিষ্টেড হৈ পাৰিব তাৰ আচোন অনলাইন ৰেজিষ্ট্ৰেচন কৰিব ষ্টেপ বাই ষ্টেপ দেখন্তু এই আপোনাক মিলি যাব যা কি এজি আই আই জি আই এভিএচন চৰ্ভিচেছ প্ৰাইভেট লিমিটেড ৰোঁ গোটেই প্ৰাইভেট কম্পানী পিলা মানে আৰফুৰুযুক্তি আপোনাক মিলিব আপ্লাই অনলাইন ৰূপে ক্লিক কৰোঁ নিউ পেজ গোটেই আছিল যাব ইম্পৰ্টাণ্ট ইনষ্ট্ৰকচন গুড়ি আপোনালোক পঢ়িবাৰ অতি আ গে বহু কি এই আপ্লিকেচন ফি মাগুচি হোৱেত আপোনাৰ নোটিফিকেচন কিছু নাই বিকজ এতিয়া আপোনাৰ যেতিয়া আপ্লাই প্ৰচেছক আছিব পাঁচ নম্বৰ পেজ্ৰ আপোনাক ৰজামিনেচন ফি ৰব তিনিশ পচাশ টকা দেখোন থ্ৰী হণ্ড্ৰেড ফিফটি ৰুপিজ আপ্লিকেবল ফি ৱান্স পেইড চা নট বিণ্ড্ৰেড অণ্ডৰ এনি চাৰকমষ্টাঞ্চ ৰখি কোনো অসুবিধাৰে আপোনাক পেমেণ্ট ৰিটৰ্ন কৰা আপোনাক বঢ়োৱা উচিত ডিক্লাৰেচন উপে ক্লিক কৰো আপ্লাই নে উপেৰে ক্লিক কৰো পুনি থাকে গোটেই পেজ অ'পেন হ'ব ৱেট কৰোঁ দেখোন শেডুল ৰ ইভেণ্টগুড়িক আপোনাক অলৰেডি মিলি যায় ৰেজল্ট আপোনাক কেবিব অলৰেডি কোডি দিন কিন্তু এইখুচোন ফিফটিন ডেজ ৰ মানে আপোনাৰ এগামিনেচন এনাওছ ৰ ত নিশ্চিত আপোনাক কৈৰখিবি কি জুন মাছৰে শেষ হ'ব মানে আপোনালোকৰ জুন জুলাইৰে এক্সাম হৈ যাব

এই পুৰ্ড কৰিব উচিত লাষ্ট পাৰ্ট কু ডাইৰেক্টলি আিযিবঠি আপোনাক মাগুচি ফটোগ্ৰাফ দেখন্ত নিজৰ পাছপোৰ্ট সাইজ কলৰ ফট'টি চাৰি এম বিধেৰে অপলোড কৰা উচিত আপোনাৰ জে পি জি হ' কি পি এন জি পি ডি এফ কিছু আৱশ্যক নাই কিছু ব্যস্ত হ'ব নে ডাইৰেক্টলি এই অপলোড কৰে তাৰপৰা চবমিট কলে আপোনাৰ সবমিছন হৈ যাব এই গোটেই ছিম্পল প্ৰ তাৰপৰা আপোনৰ পে'মেণ্ট ৰহিব পেমেণ্টটো আপোনাৰ কৰিবলাইন হ' কি আপোনাৰ সেই ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড নেট বেংকিং সাহায্যৰে কমপ্লিট কৰি পাৰিব তো এ লা ফুল প্রসেস আবেদন করানু যদিবি কিছু ডাউট রে আমার কন্ট্যাক্ট করে পেবেন টেলিগ্রাম মাধ্যমে অলরেডি আপনার কইরক্ষি কি ভিডিও ডেসক্রিপশন টেলিগ্রাম লিঙ্ক রয়েছে শীঘ্র শীঘ্র জয়েন মধ্যে আপনার কিছু ইনফর্মেসন প্রত্যেকদিন ছোট বড় আকারে পাইপারে তো আশা করি সমস্ত কিছু ইনফর্মেটিভ আজ অপডেট হয়েছে যদি ভিডিওটি পছন্দ আসবে লাইক করবে সাং সহ অধিক মাত্রা করবে বিকজ এইটা গোটে বা বিগ অপরচ্যুনিটি রয়েছে সমস্ত ক্যাটেগোরি পিলা মানুষ ତ ନିଶ୍ଚିତ ଚ୍ୟାନେଲ୍ଟିକୁ ମଧ୍ୟ ଯିବା ପୂର୍ବରୁ ସବସ୍କ୍ରାଇବ୍ କରି ବେଲ୍ ଆକନ୍କୁ ପ୍ରେସ୍ କରନ୍ତୁ ଜୟ ଜଗନ୍ନାଥ ଥ୍ୟାଙ୍କ ୟୁ